এইখিনি হৈ যোৱাৰ লগে লগে আমাৰ 88,000 নিযুক্তি সম্পন্ন হ'ব। ইয়াৰ ভিতৰত ক্লাছ 3 আৰু ক্লাছ 4ত এখন ফার্ডাৰ মেৰিট লিষ্ট ওলাব, যিটো আমাৰ ষ্টেট লেভেল ৰিক্ৰুটমেণ্ট বৰ্ডে আমাৰ পৰীক্ষা পাতিছিলে। ক্লাছ 3ত 198টা এখন এডিশ্যনেল লিষ্ট ওলাব, আমি ওয়েট লিষ্ট শব্দটো কোৱা নাই, এডিশ্যনেল লিষ্ট এখন ওলাব। আৰু ক্লাছ 4ত 637 গৰাকী কেণ্ডিডেটৰ এখন এডিশ্যনেল লিষ্ট ওলাব জুলাই মাহত। তাৰ কাৰণটো হ'ল যে এখেতসকলেও কাট অফ নম্বৰ একে পাইছে, কিন্তু যেতিয়া পোষ্ট কম থাকে আৰু কাট অফ নম্বৰ একে হয় তেতিয়া নিয়মটো হয় যে যাৰ ডেট অফ বাৰ্থ আগত তেওঁলোকে চাকৰি পায় আৰু ডেট অফ বাৰ্থ পিছৰখিনিয়ে চাকৰি নাপায়। কিন্তু আমাৰ লগত যিহেতু কিছু পোষ্ট থাকি যাব সেইকাৰণে আমি সিদ্ধান্ত লৈছোঁ যে ছেম কাট অফত, যিহেতু এজনে পালে এজনে পোৱা নাই, অনলি ফৰ ডেট অফ বাৰ্থ, গতিকে আমি এডিশ্যনেল লিষ্ট এখন গ্ৰেড 3 আৰু গ্ৰেড 4ত দিম, য'ত নেকি 198 গ্ৰেড 3ত আৰু গ্ৰেড 4ত 637 গৰাকী, অৰ্থাৎ আনাডাৰ 835 গৰাকীয়ে চাকৰি জুলাই মাহৰ ফাৰ্ষ্ট উইকত পাব। এই গোটেইখিনি লৈ গৈ হ'ল 89,000, গতিকে আৰু 11,000 চাকৰি দিলে 1,00,000 হয়। কিন্তু বিভিন্ন জেগাত অভাৰলেপিং থকা কাৰণে আমি জুলাই মাহত আৰু এটা আমি এডভাৰ্টাইজ ওলাব খুজিছোঁ য'ত 22,776টা পোষ্ট থাকিব। তাৰমানে অভাৰলেপিং ৱেটিং লিষ্ট, যিটো আপোনালোকে মাজে মাজে কৈ থাকে যে 1,00,000 নহ'ব, চৰকাৰৰ পুঁজি নাই কাৰণে 1,00,000 দিয়া নাই, এই গোটেই সম্ভাৱনা নাকচ কৰি কোনোবা যদি মাজত চাকৰি পাই চাকৰি এৰিও গৈছে, সেই গোটেইবিলাক কাভাৰ কৰি আমি 22,765টা পদৰ এডিশ্যনেল আমি এডভাৰ্টাইজমেণ্ট উলিয়াবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। তাৰ বিভাগকেইটা হ'ব অসম ৰাজ্যিক বিদ্যুৎ পৰিষদৰ 3টা কোম্পানীত 2,500 পোষ্ট, যিটো নতুন বিজ্ঞাপন ওলাব জুলাই মাহৰ শেষ সপ্তাহত। কৃষি বিভাগত যিটো আমাৰ এটা পোষ্ট আছে, এইটো কি বুলি কয়, হেমো, যিখিনি এক্সটেনশ্যন এচিষ্টেণ্ট বুলি কোৱা হয়, তাতে আমাৰ 2,500 পোষ্ট ওলাব, 2,500, এইটো গ্ৰেড 3 পোষ্ট হয়, গ্ৰাম সেৱক বুলি যিটো কোৱা হয়। পুলিচত আৰু 2,000 পোষ্ট ওলাব, স্বাস্থ্য বিভাগত আৰু 600 পোষ্ট ওলাব, গ্ৰেড 3 অসম চৰকাৰৰ বিভিন্ন বিভাগত ওলাব 2,519টা, গ্ৰেড 4 বিভিন্ন বিভাগত ওলাব 1,347টা, পঞ্চায়ত এণ্ড গ্ৰামোন্নয়ন বিভাগত পঞ্চায়ত ছেক্ৰেটেৰীকে আদি কৰি বিভিন্ন পদত ওলাব 1,000টা, আৰু শিক্ষা বিভাগৰ 3টা ক্ষেত্ৰতে, এলিমেণ্টেৰী, হায়াৰ ছেকেণ্ডেৰী আৰু হায়াৰক লৈ আৰু পোষ্ট ওলাব 10,219টা। তাৰমানে 1,00,000 নিযুক্তিৰ বিপৰীতে আমি 1,00,000 প্ৰায় 15,000 আমি নিযুক্তি কৰিম, যাতে কোনোবা অভাৰলেপিং ৱেটিং লিষ্ট হ'লেও এট দ্য এণ্ড অফ দ্য ডে ইট ইজ একজেক্টলি 1,00,000, আৰু সেই পৰ্যায়ত আমি যাব পাৰোঁ। আজি আমি এই সাংবাদিক মেলৰ জৰিয়তে যি 44,703গৰাকী প্ৰাৰ্থী উত্তীৰ্ণ হ'ল, তেখেতসকলক 25 তাৰিখে খানাপাৰাত নিযুক্তি পত্ৰ ল'বলৈ আমি এই সাংবাদিক মেলৰ জৰিয়তে আটাইকে নিমন্ত্ৰণ জনাইছোঁ।